ইতিমধ্যে ভাষাতে সংগীত বিদ্যাপীঠৰ পৰা বিষয়ত সন্মান লাভ কৰিলে। তাৰপিছত সৰ্বভাৰতীয় কলিকতাৰ সৰ্বভাৰতীয় সংগীত সংস্কৃতি পৰিষদৰ পৰাও ফাৰ্ষ্ট সন্মান লাভ কৰিলে। এতিয়া আজি এলাহাবাদৰ পৰা সংগীত সমিতিৰ পৰাও এবাৰ প্ৰথম স্থান লাভ কৰি ভাষাৰ সন্মান লাভ কৰিলে। সকলোৱে এটা আজি প্ৰবৃত্তিত আমি এখন সংগীত মহাবিদ্যালয়ত গোট খাইছোঁ। আজি সুধাকণ্ঠৰ 93তম জন্মদিৱস আৰু এই অনুষ্ঠানটি আমি সকলোৱে একেলগে মিলি উদযাপন কৰিবলৈ আমি আগবাঢ়িছোঁ। আমাৰ প্ৰতি বছৰে সংগীত মহাবিদ্যালয়ত সুধাকণ্ঠৰ জন্মদিনটো আৰু তিৰুভাৱতিথিটো দুয়োটাই আমি অনুষ্ঠিত কৰোঁ। আৰু এই অনুষ্ঠানৰ লগত সুধাকণ্ঠক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে অহা 5 নৱেম্বৰত যি সুধাকণ্ঠৰ তিৰুভাৱতিথি, তাত অসম ভিত্তিত এক ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা হয়। আৰু আমাৰ এই প্ৰতিযোগিতাৰ মূল লক্ষ্য হৈছে আমাৰ উঠি অহা ন প্ৰজন্মক তেওঁলোকে ভূপেন হাজৰিকাদেৱৰ গীত মাতৰ শুদ্ধভাৱে চৰ্চা কৰাৰ বাবে আৰু লগতে এখন মঞ্চ দিয়াৰ বাবে। আজিৰ অনুষ্ঠানটোত আমি সুধাকণ্ঠৰ সৃষ্ট গীত মাতেৰে তেখেতক জন্মদিনৰ উপহাৰ দিবলৈ আমি আগবাঢ়িছোঁ। আৰু ভাল লাগিছে, সকলো অনুষ্ঠানে আহিছে আমাৰ সুধাকণ্ঠক শ্ৰদ্ধাঞ্জলি জনাবলৈও। আমাৰ ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰকৈ আজি অনুষ্ঠানটি তেওঁলোকে গীত মাত পৰিৱেশন কৰিলে। মই সমূহ ৰাইজক অহা 5 নৱেম্বৰত হ'ব লগা তিৰুভাৱতিথি সকলোকে ইয়াত আহি আমাৰ লগত ইয়াত অংশগ্ৰহণ কৰি আমাৰ অনুষ্ঠানটো সফল কৰি তুলিবলৈ অনুৰোধ জনালোঁ। আৰু আজিৰ অনুষ্ঠানত যিসকল অতিথি আহি আমাক অনুষ্ঠানটি আৰু মনোমোহা কৰি দিলে, তেওঁলোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ।